ৰাইচ এইটো চাওকচোন ক'ৰ পৰা বা আহিছে এতিয়া মোৰ ৰুমতে থাকে ই আৰু এটা ইয়াৰ ভণ্টি আছে এইটো চাওক কি এতিয়া মানে নাযায়েই মোৰ ৰুমৰ পৰা তো আজি মই ঠাণ্ডা বতৰ ধুনীয়াকৈ গাহৰি লৈ আহিছোঁ শুকান গাহৰি তো এতিয়া মই শুকান গাহৰি বনাম বলক আপোনালোকক ৰেচিপি দেখাওঁ আৰু একদম মানে টেষ্টিকৈ বনাম এইটো চাওক এইটো তো বলক ষ্টাৰ্ট কৰোঁ ভিডিঅ' এই চাওক নহৰু আদা পিঁয়াজ কেপচিকাম আৰু এইটো গাহৰিটো চাওকচোন এইবিলাক যে বগা বগা দেখা পাইছে আপোনালোকে ভেঁকুৰ লগা বুলি ভাবিব পাৰে এইটো ফ্ৰিজৰ পৰা ওলাই দিছে তো এইবিলাক মানে ডিপ ফ্ৰিজাৰৰ পৰা ওলাইছে চাওক এইবিলাক বৰফ তো বৰফ সেনেকুৱাকৈ হেৰি হৈ আছে এইটো ভেঁকুৰ নহয় তো এতিয়া গাহৰিটো সৰু সৰুকৈ কুটি লওঁ মানে জিঞ্জাৰ গাৰ্লিক চিলি স্ম'ক পৰ্ক বনাম বলক ষ্টাৰ্ট কৰোঁ গাহৰিটো কাটি ল'লোঁ কি ধুনীয়া এটা লেয়াৰ চাওকচোন তেল মাংস তেল এইটো চাওক এইবিলাক চাওক কি বৰফ হেৰি হৈ গৈছে সেয়া চাওক তেল এইবিলাক মানে এই তেলবিলাক চাওকচোন এয়া গাহৰিৰ তেল তো এতিয়া কেৰাহী বহাই দিওঁ এইবিলাক চাওক ঠাণ্ডাতে কেনেকৈ বৰফ হৈ আছে এইবিলাক বৰফ চাওক তো এতিয়া ষ্টাৰ্ট কৰোঁ চাওকচোন এই দুটাই কি হাল্লা কৰি আছে ইহঁতকে আগতে দিলোঁ ৰ'বক মই বনোৱাৰ আগতে এই চাওক এই চাওক এই দুটাৰ হাল্লা এইটো মানে স্ম'ক যিটো জুইত শুকোৱা এইটো মানে তো ইয়াতে বেছি সিজিয়ে থাকে তেল চেল বেছি দিবও নালাগে তেলটো থাকে গাহৰিত এনেই অকণমান নামমাত্ৰ তেল দিছোঁ যাতে পিঁয়াজ চিয়াজবিলাক ভাজাত হেৰি হয় বা মাংস পিচ কি ধুনীয়া একদম তো কেৰাহী গৰম হৈ গৈছে এতিয়া মই ইয়াতে মাংসখিনি দিওঁ বেছি এইটোত মানে বেছি আপোনাৰ সময় নালাগে ধুনীয়া একদম জলদি হয় মানে মাংসখিনি অকণমান ধুনীয়াকৈ ফ্ৰাই কৰি ল'লেই হ'ল আৰু ইয়াৰ পৰা এতিয়া তেলটো মানে এৰিবই বহুত তেল এৰে এই মাংসটোত আপোনালোকে জানেই গাহৰি মাংসত কেনেকুৱা তেল তো অকণমান এনেকৈ ফ্ৰাই কৰি লওঁ নিমখ দিওঁ অকণমান চাওকচোন কেনেকৈ তেল ওলাইছে এতিয়া মই কৈছিলোঁ নে এনেকৈ অকণমান সময় ফ্ৰাই কৰোঁ এতিয়া ইয়াতে অকণমান হালধিও দিওঁ বেছি নিদিওঁ অলপমান তো এনেকৈ অকণমান ফ্ৰাই কৰোঁ চাওকচোন কেনেকৈ তেল এৰিছে তো এতিয়া মই ইয়াতে আপোনাৰ চব বস্তুবিলাক দি দিওঁ ৰ'ব তো মই ইয়াতে চব বস্তুবিলাক দি দিওঁ আপোনাৰ এই কেপচিকাম পিঁয়াজ এইটো হ'ল আপোনাৰ আদা নহৰু তো এইখিনি দি পিনে এতিয়া অকণমান ফ্ৰাই কৰোঁ ধুনীয়াকৈ তো এইটো মানে জিঞ্জাৰ গাৰ্লিক স্ম'ক পৰ্ক হয় এইটো চাইনিজবিলাকে এনেকৈ খায় তো মই অকণমান সময় এতিয়া এনেকৈ ফ্ৰাই কৰি লৈ ধুনীয়াকৈ ঢাকনিখন দি দিওঁ যাতে আদা নহৰু পিঁয়াজবিলাকো ভাজা যায় সিজে আপোনালোকেতো জানেই চাইনিজ বস্তু তাতে আপোনালোকে টমেটো কেটচাপ আৰু চয়া চচ নিদিলে কেনেকৈ হ'ব চাইনিজ হেৰিত আপোনালোকে টমেটো আৰু কেটচাপটো আৰু চয়া চচ দিব লাগিব 1 চামুচ টমেটো চচ আৰু অকণমান চয়া চচ বেছি নিদিওঁ এইখিনি দি এতিয়া ধুনীয়াকৈ চাওকচোন কি ধুনীয়া কালাৰ এটা আহিব এতিয়া মানে আপোনালোকৰ খাওঁ খাওঁ লাগি যাব অকণমান পানী দি দিওঁ ৰ'ব थोड़ा सा वाटर दे देता हूँ ताकि মানে এইখিনি যাতে ভালকৈ মিক্স হয় এই চামুচখনটো লাগি আছে অলপমান বেছি নিদিওঁ চাওক এই 2 চামুচ বাছ
আৰু মই ইয়াতে মেইন বস্তুটো দিবই পাহৰি গৈছিলোঁ, কৰ্ণফ্লাৱাৰ। চাওক পানীত অলপ কৰ্ণফ্লাৱাৰ মিলাই লৈছোঁ যাতে হেৰিটো ধুনীয়াকৈ হেৰি হৈ যায়। বাছ এতিয়া 5 মিনিট সময় ঢাকি দিওঁ, হৈ যাব আৰু মাংস হৈ গ'ল আৰু 5 মিনিট আৰু খুব বেছি। চাওক ঢাকনি গুচাই দিলোঁ, এতিয়া হৈছে। অকণমান সময় হেৰি কৰি দিব দিওঁ। চাওকচোন কি ধুনীয়াকৈ মাংস মানে সিজি গৈছে, আপোনালোকে চিন্তাই কৰিব নালাগে। স্মক পৰ্কটো মানে কি হয়, সিজিয়ে থাকে প্ৰায়, তো তাৰ কাৰণে একো টেনশ্যন নাথাকে। মানে যিটো জুইত সেকা যায়তো আৰু বহুত সময় সেকে, তাৰ কাৰণে এইটো ধুনীয়াকৈ সিজি থাকে, 60-70% সিজিয়ে থাকে। তো হৈ গ'ল, এতিয়া মই নমাই দিওঁ। আৰু আপোনালোকেও এনেকৈ ট্ৰাই কৰিব পাৰিব ৰেচিপিটোত, যদি ট্ৰাই কৰে আপোনালোকেও ট্ৰাই কৰিব পাৰিব। আৰু নেক্সট ৰেচিপি আপোনালোকক লৈ আহিম মই, স্মক পৰ্ক উইথ মানে নাগা ষ্টাইলত। আৰু নাগা ষ্টাইলত উইথাউট অইল, মানে বিৰাট ধুনীয়া লাগে। মই আগে পিছে বহুত খাইছোঁ এইটো, মানে আপোনালোককো নেক্সট ৰেচিপি শ্বেয়াৰ কৰিম সেইটো। তো আজি আপোনালোকে চিলি স্মক জিঞ্জাৰ গাৰ্লিক পৰ্ক ট্ৰাই কৰক এইটো ৰেচিপি। হৈ গ'ল মোৰ প্লেটিং কৰিছোঁ, চাওক। এতিয়া আপোনালোকে যদি ৰেচিপিটো চাই ভাল পাইছে, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু মোৰ ফেচবুকত চাই আছে যদি ফেচবুক পেজটো ফ'ল' কৰিব। ইউটিউবত চাই থাকিলে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব, ছাপোৰ্ট কৰক আৰু নতুন নতুন যাতে ৰেচিপি আনিব পাৰোঁ। থেংক ইউ।